গাইজ মোৰ মৰমৰ ৰাইজ সকলোকে স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজিৰ টপিকটো অলপ বেলেগ ধৰণৰ, কিয়নো কি গাহৰি কিমান দাম, কি গাহৰি পুহিলে লাভ পাম। আপোনালোকৰ এই টপিকটো বহুতেই প্ৰয়োজনীয়, গতিকে বহুতে কমেণ্টো কৰিছিলে যে দাদা কি গাহৰি পুহিলেনো আমি লাভ পাম বা কি গাহৰি কিমান দাম সকলোখিনি জনাবলৈ কৈছিলে। গতিকে আজিৰ টপিকটো এনেকুৱা ধৰণৰ ৰাখিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি আপোনালোক সম্পূৰ্ণ কনফিউজন দূৰ কৰি দিম, সম্পূৰ্ণ চিন্তাধাৰা দূৰ কৰি দিম, কাৰণ কি গাহৰি আপোনালোকে কিমান দামত কিনিব পাৰিব আৰু কিমান লাভ আপোনালোকৰ হ'ব। গতিকে গোটেইখিনি আপোনালোকক জনাই যাম, গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু যদি শেষলৈ ভিডিঅ'টো নাচাই একো হ'লে গম নাপাব, ভিডিঅ'টো শেষলৈ চাওক। আৰু যদি ভাল পায় এটা লাইক কৰিব আৰু লগৰবোৰৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেখেতলোকেও এই কথাখিনি গম পায়। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, আপোনালোকক এইখিনিতে এটা কথা কৈ থৈ দিওঁ, যদি আপোনালোকৰ পইচা আছে বা পইচা থকাৰ কাৰণে আপোনালোকে এখন ফাৰ্ম খুলিছে, তেনেহ'লে এই কামটো একেবাৰে নকৰিব। কাৰণ যদি আপোনালোকৰ গাহৰিৰ ওপৰত কোনো নলেজ নাই বা যি ফাৰ্ম দিয়ে সেই ওপৰত নলেজ নাই, তেনেহ'লে আপোনালোকে এখন ফাৰ্ম এনেই খুলি সেই টকাখিনি আপোনালোকে খৰচ নকৰিব। প্লিজ আপোনালোকে আমাৰ ভিডিঅ' চাই, হয় আমাৰ ভিডিঅ' চাই আপোনালোকেও অনুপ্ৰেৰণা লৈছে বা আপোনালোকেও এখন ফাৰ্ম খুলিম বুলি ভাবিছে, কিন্তু আপোনালোকৰ যদি সেই ফাৰ্মৰ বিষয়ে অভিজ্ঞতা নাই বা একো নাজানে, তেনেহ'লে এখন ফাৰ্ম খুলি আপোনালোকে সেই টকা বৰবাদ নকৰিব। কাৰণ যদি আপোনালোকক খুলিবৰ মন আছে, তেনেহ'লে সেই বস্তুটোৰ ওপৰত আপুনি অভিজ্ঞতা গোটাই লওক বা সেই বস্তুটো আপুনি চিন্তাধাৰা কৰক যে আপুনি সেই বস্তুটো পাৰিবনে নাই। যদি পাৰে তেনেহ'লেহে এখন ফাৰ্ম খোলক, আৰু যদি নোৱাৰে তেনেহ'লে আপোনালোকে এনেই সেই টকা খৰচ কৰি নেপেলাব। এইটোৱে আপোনালোকক এটা ৰিকুৱেষ্ট। আৰু আজি আপোনালোকক কৈ আছোঁ যে গাহৰিৰ বিষয়ে কিমান দাম, অৰ্থাৎ প্ৰথম গাহৰিটো লৈছোঁ যে আমাৰ লোকেল থলুৱা গাহৰিটো। আৰু থলুৱা গাহৰিটোৰ দাম হৈছে, যিটো লোকেল ক্ৰছ বুলি কোৱা হয়, তাৰ দাম হৈছে 3,000 পৰা 4,000 টকা। যদি আপোনালোকে 2 মাহৰ পোৱালি এটা কিনিবলৈ যায় 3,000 পৰা 4,000 টকাত আপোনালোকে কিনিব পাৰিব। আৰু নেক্সট লৈছোঁ ঘুংগুৰু, অৰ্থাৎ নেপালী ঘুংগুৰু। আৰু নেপালী ঘুংগুৰুৰ দামো ঠিক তেনেধৰণে 3,000 পৰা 4,000 টকা। আৰু তাৰ লগতে আছে লাৰ্জ ব্লেক, আৰু লাৰ্জ ব্লেকৰো দাম একেই ধৰণৰ 3,000 পৰা 4,000 টকাত আপোনালোকে লাৰ্জ ব্লেক পোৱালি পাই যাব, মাত্ৰ 2 মাহৰ পৰা যদি বেছি দিন 3 মাহৰ পোৱালি লাগে বা 4 মাহৰ পোৱালি লাগে, তেনেহ'লে দানাৰ কষ্টিং আপোনালোকে ভৰিব লাগিব। অৰ্থাৎ 3,000 পৰা যদি 4,000 হয়, তেনেহ'লে 5-6,000 আপোনালোকে দিব লাগিব। আৰু নেক্সট আহিলোঁ লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ, যিটো আমাৰ অসমত খুবেই প্ৰচলন। আৰু লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ দাম হৈছে 2 মহীয়া পোৱালি এটাৰ 6,000 টকা। আৰু যদি আপোনালোকে অলপ কম গ্ৰ'থৰ, অৰ্থাৎ ধৰি লওক পোৱালিটো ইমান গ্ৰ'থ নাই, তেনেকুৱা পোৱালি আপোনালোকে 5,000 পাই যাব। 5,000 পৰা 6,000 ভিতৰত আপোনালোকে পাই যাব। তাৰোপৰি যদি আপোনালোকক বেছি দিনীয়া পোৱালি লাগে, অৰ্থাৎ 4 মহীয়া 5 মহীয়া, তেনেহ'লে দামটো বেছি হৈ যাব। কাৰণ কষ্টিঙৰ কথা আছে, দানাৰ আপোনালোকে জানে কিমান দাম হৈ গৈছে, গতিকে সেইটো কষ্টিং আপোনালোকে দিব লাগিব, তেতিয়া আপোনালোকে পোৱালি লৈ যাব পাৰিব। অৰ্থাৎ 5,000 পৰা 6,000 টকাত য়ৰ্কশ্বায়াৰ পোৱালি আপোনালোকে পাই যাব। নেক্সট আহি গ'ল আমাৰ অসমত খুবেই কম আছে এই প্ৰজাতিটো। সেই প্ৰজাতিটো হৈছে ডিউৰক। আৰু ডিউৰকৰ খুবেই কম প্ৰজাতি। তেজপুৰৰ 2খনমান আছে, তেজপুৰৰ 2খনমান ফাৰ্মত আছে, আৰু গুৱাহাটীত আছে। এনেকুৱা ধৰণৰ খুব কম ঠাইতহে ডিউৰক প্ৰজাতিটো পোৱা যায়। আৰু ডিউৰকৰ পোৱালি এটাৰ 2 মহীয়া পোৱালি এটাৰ দাম হৈছে 15,000 টকা। ভাবি চাওক কিমান দাম হয়। আৰু সেই পোৱালিটো যদি আপুনি কিনি আনি তাক লালন পালন কৰি ডাঙৰ দীঘল কৰে আৰু ব্ৰিডিঙৰ কাৰণে আপুনি ৰাখে, তেনেহ'লে আপোনালোকৰো লাভ হ'ব, কিয়নো সেই প্ৰজাতিটো খুবেই কম অসমত। গতিকে এই সময়তে যদি আপোনালোকে ডিউৰকৰ পোৱালি আনি আপোনালোকে ব্যৱসায়ত নামে, তেনেহ'লে আপোনালোকৰ খুবেই প্ৰফিট হ'ব বুলি মই ভাবোঁ। আৰু আজিৰ ভিডিঅ'টো আপোনালোকক এইখিনিয়ে জনালোঁ যে কি গাহৰি কিমান দাম, গোটেইখিনি জনালোঁ। আৰু আপোনালোকে মেইন এটা গাহৰি পুহিব পাৰে, সেইটো হৈছে লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ, কিয়নো লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ বহুতেই অসমত বিখ্যাত। আৰু আপোনালোকে সেইটো পুহিব পাৰে, আৰু বহুত কম দিনত ডাঙৰ হয় এই গাহৰিটো আপোনালোকে পুহিব পাৰে। সেইটোতো লাভ আছে, সেইটো 16-17টালৈ পোৱালি দিয়ে। আৰু ডিউৰকো আপোনাৰ 10-12টা এনেকৈ পোৱালি দিয়ে, আপোনালোকে পুহিব পাৰে। 2টা ভাল বিধৰ হয়। আৰু নেপালী ঘুংগুৰো ভাল হয়, কিন্তু তাৰ পোৱালিৰ ৰেটটো অলপ কম হয়, গতিকে সেইটো অলপ লাভটো হয়তো কম হ'ব। কাৰণ যদি আপোনালোকে ডিউৰক গাহৰি পোহে, তেনেহ'লে সেই ডিউৰকৰ গাহৰি 10টা পোৱালি দিলেও আপোনালোকৰ 15,000কৈ আপোনালোকৰ ধৰি লওক কিমান লাভ হ'ব। কিন্তু যদি আপুনি লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ বা ঘুংগুৰু এজনীয়ে যদি 10টা বা 12টা দিয়ে, 10টা দিলেও আপোনালোকৰ 4,000কৈ আপোনালোকৰ কিমান হ'ব, গতিকে কম লাভ হ'ব। আৰু যদি আপোনালোকে ভাল উন্নত জাতৰ গাহৰি পোহে, ডিউৰক পুহিব পাৰে, বহুতেই ভাল, আপোনাৰ লাভো বেছি হ'ব। আৰু আজিৰ ভিডিঅ'টোত এইখিনিয়ে জনালোঁ। আৰু এটা শেষত ৰিকুৱেষ্ট, যদি আপোনালোকে এখন ফাৰ্মৰ বিষয়ে অভিজ্ঞ নহয়, তেনেহ'লে আপোনালোকে ফাৰ্ম নকৰিব।
আমি য'ত দেখাই আছোঁ বা 12 লাখ 15 লাখ টকা ইনকাম, সেইসকলে আগতে ট্ৰেইনিং লৈ আহিছে আৰু তেখেতলোকৰ বহুদিনীয়া অভিজ্ঞতা আছে, সেইটো কাৰণে তেখেতলোকে ইমান টকা ইনকাম কৰিছে। কিন্তু আপোনালোকৰ যদি অভিজ্ঞতা নাই, কোনো নাজানে, একো নাজানে, ঘপককৈ আপোনালোকে 100মান গাহৰি আনিছে, পুহিছে, কিন্তু আপোনালোকে লাষ্টত গৈ কি হৈছে, ঠগন খাইছে। সেনেকুৱা আপোনালোকে প্লিজ নকৰিব। যদি আপোনালোকে পুহিব মন আছে তেনেহ'লে আপোনালোকে অভিজ্ঞতাটো লওক, প্ৰশিক্ষণ লওক, য'তেই নহওক প্ৰশিক্ষণ লওক, তাৰ পাছত আপোনালোকে সেই ফাৰ্ম বা কামটো আৰম্ভ কৰক। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিয়ক।